বিশ্ব মাতৃ দিৱস উপলক্ষে স্বৰচিত কবিতা পাঠ। কবিতাৰ শিৰোনাম মা। প্ৰতি শাহু মা। তোমাক লগ পোৱা দিনবোৰ বহাগৰ দুপৰীয়া তাঁতৰ পাতত বহি ফুল তোলা লেখীয়া আছিল। নিখুঁতকৈ বাছি বাছি ব তোলা, নিখুঁতকৈ ৰঙীন সূতাৰে জুপি জুপি বুটা বচা, পাৰি পাৰি শাৰী শাৰী যেন গীতৰ স্থায়ী আৰু অন্তৰা। তোমাক লগ পোৱা দিনবোৰ ফাগুন আৰু চ'তমহীয়া মলয়া বা লেখীয়া। বতাহে উৰুৱাব নোৱাৰা সোণাৰুৰ সৌজ্জ্বলতা, পলাশ মদাৰ শিমলুৰে এখন ৰঙীন আকাশ, বিশালতা জুখিবলৈ নাই য'ত অৱকাশ। তোমাক লগ পোৱা দিনবোৰ শীতৰ গধূলি লেখীয়া। জুহালত থেপাথেপিকৈ বহি দুখৰ ধূসৰ বুকুচা জুই ঠেকি সুখৰ ঠিকনাত একাত্ম হোৱা। জীয়া জীয়া কাহিনী শুনা, হাঁহি হাঁহি ওঠত যেন বিৰিণা পেপা। তোমাক লগ পোৱা দিনবোৰ কৈ শেষ কৰিব নোৱাৰা। অনুভৱৰ তুলসীজোপা, হৃদয়ৰ পাণচৈত পূৰ্বায়ন দেখা, এটি এটি অমোঘ সত্যৰে দিশ পানী গঠা, জীৱনৰ অমূল্য মুকুতামালা। তোমাক লগ পোৱা দিনবোৰ বহাগৰ দুপৰীয়া লেখীয়া।